এটা মেশিনক লৈ বিভ্রান্তি ক্ষুদ্র আকারৰ মেশিনৰে কি কৰিব কার্ভুন পশুপালন বিভাগৰ নে পশুপালকৰ তাকে লৈ ধুবুৰীত একাংশ পশুপালকৰ বাজত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ এই মেশিনটো জিলাখনৰ একাংশ পশুপালকক আগবঢ়াইছিল পশুপালন আৰু পশু চিকিৎসা বিভাগে কিন্তু মেশিনটো ঘাঁহ কটাৰ সলনি পশুপালকসকলে দাবী কৰিছে যে হাক কটা মেচিন বুলিহে কারণ এই ক্ষুদ্র মেচিনটোৰে চাৰি পাঁচটা পশুধনৰ বাবে ঘাঁহ কটাত অসুবিধাৰ সৃষ্টি হ'ব এইটো এই হোটেল ৰেষ্টুৰেণ্টত সব জিগাতাৰ কাৰণে আৰু ইয়াত লিখাই আছে শাক কটা বুলি হয় এইটো শাক কটাৰ কাৰণে হাক বা খেৰ কটাৰ কাৰণে যিটো মেচিন হৈছে শাক কটা চি এইচ এ ডাবল এফ শাক আৰু এইটো যে এছ ডাবল এ জি শাক চৰকাৰে প্ৰদান কৰা এই মেচিনটোক লৈ এতিয়া বিবুধিত পৰিছে ধুবুৰীৰ একাংশ পশুপালক এতিয়া চাওক এইটো দি গৰু নাযাব গৰুৰ ঘাঁহ কাটা নাযাব বেলেগ কিছু কৰিব এইটো মিউজিয়ামত যেনেকৈ সাজি থ'ব লাগে এইটো ঘৰত তেনেকৈ সাজি থ'ব লাগে কাৰণ এইটো আমাৰ একো কৰিব পৰা নাই আকাৰত সৰু হ'লেও আমি লাভ কৰা তথ্য অনুসৰি এনেধৰণৰ মেচিন দেশৰ আন প্ৰান্তত পশু খাদ্য কাটিবৰ বাবে ব্যৱহাৰ হৈ আহিছে যদিও ধুবুৰীৰ পশুপালকসকল বিভ্ৰান্তিত পৰিছে এই মেচিনটোক লৈ অৱশ্যে পশুপালন আৰু পশু চিকিৎসা বিভাগে এই পৰ্যন্ত কোনো মন্তব্য কৰা নাই এই মেচিনটোক লৈ ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট